কবিতাৰ শিৰোনাম মই তোমাৰ প্ৰেমত পৰিছো। তোমাৰ প্ৰেমত বুৰ মাৰি সপোনৰ কেনভাছ সজাবলৈ বাৰে বাৰে মনটোৱে খুন্দিয়াই থাকে। গধুৰ পাতল জীৱনৰ শিলাস্তৰবোৰ হাতুৰিৰ কোবত গঢ় দিবৰ মন যায় এটি এটি হাঁহি থকা জোনাক নিশাৰ তৰা। ফুলৰ সুবাসেৰে জুপুৰিৰ মাদকতা বোলা, মিঠা মিঠা ভাষাৰে জীৱনৰ অভিধান ৰচি, পাকঘৰৰ এলান্ধুৰে ককা আইতাৰ আমেজবোৰ তোমাৰ লগত ভগাই ল'ব মন যায়। গভীৰ ৰাতিবোৰত আঁঠুৱাৰ তলেৰে মহবোৰক জোকাম, মহবোৰে খঙৰ তালত সুৰ দিব, আৰু আমি জোনবাই দেশৰ সাধু এতিয়া উৰাম। কিমান যে গতিহীন সপোনৰ যাত্ৰা। পুৱাৰ তালিকাৰ ভাৰখনৰ কথা ভাবি আন্ধাৰবোৰেই আমাৰ সংগী হ'ব। সুখ দুখৰ এখন যে জীয়া ছবি। আন্ধাৰৰ পাছতেই পোহৰৰ কলি, দুটি মনৰ সান্নিধ্যত প্ৰেমৰ এডৰা সৰিয়হ ফুল, সুৰুজমুখীৰ কোলাত সেউজীৰ মিচিকনি, মনৰ মাজত কেৱল ভাৱনাৰ এসাগৰ মৰম আৰু দায়িত্ববোধ। তুমি অনুমান কৰিব নোৱাৰিলে মোৰ দৰে এবাৰ ভাবিবা, ভাবিব নোৱাৰিলে এবাৰ মোৰ প্ৰেমত পৰি চাবা। বাস্তৱ পৃথিৱীৰ জীৱন এক অধ্যায় তোমাক শিকাব পাৰিম, মাত্ৰ এবাৰ কৈ দিবা মই তোমাৰ প্ৰেমত পৰিছো, মই তোমাৰ প্ৰেমত পৰিছো। ধন্যবাদ।